নমস্কাৰ বন্ধুসকল, আমাৰ অনুষ্ঠান আজি প্ৰচাৰ কৰিবলৈ লোৱা হৈছে উপন্যাস সম্ৰাট ৰজনীকান্ত বৰদলৈ ৰচিত মিৰিজুৰি উপন্যাসৰ চতুৰ্থ অধ্যায়। যদি আপুনি মিৰিজুৰি উপন্যাসৰ তৃতীয় অধ্যায়টি শুনা নাই, তেতিয়াহ'লে আমাৰ ডেছক্ৰিপশ্যনত থকা লিংকত গৈ আপুনি তৃতীয় অধ্যায়টি শুনি ল'ব। আৰু এতিয়া শুনক মিৰিজুৰি উপন্যাসৰ পৰৱৰ্তী খণ্ড, পাঠ কৰিছে বিতুপন ফুকনে। চতুৰ্থ অধ্যায়। পানেইৰ ঘৰত নৰাচিগা বিহু যাবৰ আজি দুমাহ হ'ল। সেই ৰাতি জংকীৰ সৈতে কথা বতৰা হ'বৰ পৰা পানেইৰ আৰু আগৰ ভাৱ, আগৰ কথা বতৰাবিলাকতে নোহোৱাত পৰিল। তাইৰ মুখত আৰু আজিকালি বৰ বেছিকৈ ৰং ধেমালিৰ চিনবিলাক নেখেলে, বৰং মাজে মাজে তাইৰ মুখ ক'লা ডাৱৰেহে ঢাকি ৰাখে। তাইৰ বাস্তৱিকতাই তাহানি সৰুকালতে আহুতলিত টঙি ৰখি থাকোঁতে ভালুকৰ ভয়ত পলাবৰ দিন ধৰি জংকীলৈ কি এটা অভূতপূৰ্ব ভাৱ হৈছিল। সেই ছোৱালীকালত তাই সদায় জংকীক দেখিবলৈ ভাল লগাত পৰিছিল। জংকীক লগত লৈ ধেমালি কৰিবলৈ নাপালে তাই একো ধেমালি ভাল নালাগিছিল। জংকীলৈ তাই কিয় এনেকুৱা এটা ভাৱ হৈছিল তাক তাই নিজেও ক'ব নোৱাৰিছিল, আৰু নিজৰ মনকো সুধি ঠিক কৰিব পৰা নাছিল। 8-9 বছৰ বয়সীয়া ছোৱালী এজনী প্ৰকৃততে কি ভাল পোৱাৰ মূল বুজিব পাৰে? তথাপি যে জংকীলৈ তাই এনেকুৱা এটা আগ্ৰহ হৈছিল ইয়াৰ কাৰণ কি তাইও নাজানে। আৰু পাঠক, আমিও এতিয়ালৈকে বিশেষকৈ ভু নাপালোঁ। হঠাৎ প্ৰণয় তাকো বুজিবলৈকোতো সিহঁত দুই ল'ৰা ছোৱালী, তাই 9 বছৰ বয়সীয়া, সি 14 বছৰীয়া। সিহঁতৰ ভিতৰত কেনেকৈ উপকথাত লেখা প্ৰণয়ৰ দৰে প্ৰণয় হ'ব পাৰে? জংকীলৈ বাধ্যতাভাৱ তো নহয়, মিৰিজাতি এতিয়াও ইমান উন্নত হোৱা নাই। 8-9 বছৰ বয়সীয়া ছোৱালী এজনে বাধ্যবাধকতাৰ মূল পাব তেন্তে কি? আমি তাকে সোধোঁ প্ৰকৃত কথাটোনো কি? অনেক বিচাৰি চালোঁ, নাপাই ইয়াকে মনত থিৰ কৰিছোঁ যে অকল মাথোন বাল্য স্বভাৱ সুলভ ৰং ধেমালিৰ সৰুৰে পৰা দুয়োটা ল'ৰা লগৰী হেলস্পৰৰ ভিতৰতে যি ভাৱ হয় সেইভাৱেই দুয়োৰে হৃদয়ত খেলিছিল। পানেই জংকীয়ে সদায় একেলগ কৰি গৰু ৰখিছিল। সিহঁত দুই একেলগে হাতত ধৰা ধৰি কৰি সোৱণশিৰি বালিত ধেমালি কৰি ফুৰিছিল। পানেই জংকী দুই একেলগে নাও খেলিছিল। সিহঁত দুই একেলগে মাঘ আৰু বহাগৰ বিহুত নাচিছিলগৈ। পানেই জংকী দুই একেলগে নগৰলৈ গৈ বিহু পাতিছিল। এই যে লগে ফুৰা, লগে খোৱা ইত্যাদি কথাইও দুয়োৰে ভিতৰতে পৰস্পৰে সৰুৰ পৰা এটা ভাল প্ৰভাৱ জন্মাইছিল। যদি এনেকুৱা ভাৱ দৃঢ়ৰূপে স্থাপিত হোৱাৰ আগেয়ে পানেই জংকী দুই আঁতৰা আঁতৰি হৈ থাকিলহেঁতেন তেন্তে কিজানি দুয়ো দুয়োলৈকে পাহৰিলহেঁতেন। কিন্তু ঈশ্বৰে কি উদ্দেশ্যেনো সিহঁতক একেলগে ৰাখিল তাক আমি ক'ব নোৱাৰিলোঁ। কালক্ৰমত দুই যৌৱনক ধৰি দিলে, কিন্তু দুয়োলৈকে দুয়োৰো ভাৱ আগৰ দৰেই থাকিলে। যৌৱনত ভৰি দি উঠাৰ পাছতো পানেইৰ সৰুকালিৰ স্বভাৱ নগ'ল। মুকলিমূৰীয়া পানেয়ে আজিকালিও তাইৰ সৰুকালিৰ লগৰী জংকীৰ লগতহে ধেমালি কৰিব ধৰিলে। সিহঁত দুয়ো হৃদয়তে ইটোৰ সিটোলৈ, সিটোৰ ইটোলৈ ভালপোৱাৰ ভাৱ দৃঢ়ৰূপে বহিল। কিয় তাই সেই গাভৰু বয়সতো জংকীকে ভাল পাবলৈ ইচ্ছা যায়? আৰু জংকীৰ হৃদয়তো তেনেবিলাক ভাৱেই খেলিছিল। কিন্তু জংকী মতা মানুহ, সেই অৱশেষত তাৰ নিজৰ ভাৱ নৰাচিগা বিহুৰ অলপ আগৰে পৰা বুজি পাৰিছিল। যি মুহূৰ্ততে ৰাতি নৰাচিগা বিহুত জংকী সোৱণশিৰি পৰাত পানেইক নিজৰ মনৰ ভাৱ জনালে, তেতিয়াই বহুদিনৰে পৰা তুঁহ জুইত জ্বলি থকা জুইৰ ফিৰিঙতি পানেইৰ বুকুত দপ দপ কৰি জ্বলি উঠিল। আজলি মিৰি জীয়ৰীয়ে সৰল প্ৰাণেৰে কাৰচিং কাটাঙক সাক্ষী কৰি জংকীক নিজৰ হৃদয়ৰ অতি যতনেৰে থাপিলে, তাক তাই কথা দিলে, আৰু সেইদিনাৰ পৰা জংকীলৈ তাইৰ ভালপোৱা আৰু বেছি হ'বলৈ ধৰিলে। কেতিয়ানো তাই তাইৰ হৃদয় দেৱতাৰ লগত একেলগে মিলিব পাৰিব, এই চিন্তাতে তাই ৰ'ল। জংকীয়ে তাৰ পিছদিনাৰ পৰা বৰ যতন কৰি খেতি বাতি কৰিবলৈ ধৰিলে। আনবাৰ সি যদি এপুৰা মাটি সৰিয়হ ভাঙিছিল, সেইবাৰ সি 3 পুৰা মাটি ভাঙিলে। প্ৰণয়ে এনে বল। সেই নিশা জংকীৰ সৈতে কথা বতৰা হ'বৰ পৰা পানেই মাক বাপেকৰ কথা বতৰা বেছিকৈ শুনাত পৰিলে। মাক বাপেকে যিহকে ভাল পায় তাই তাকে ক'লে। বিহুলৈ বৰ নোযোৱাত পৰিল যাতে মাক বাপেকক সন্তোষ দিব পাৰে, ইয়াতে তাই যত্নৱতী হ'ল। পানেইৰ মাকৰ নাম নিৰমা আৰু বাপেকৰ নাম তামেদ আছিল। সিহঁত দুয়ো মিৰিৰ ভিতৰত দুখীয়া, সিহঁতৰ আন ল'ৰা ছোৱালী নাই, অকল মুঠেই পানেই। সেই দেখি সৰুৰে পৰা সিহঁতে পানেইক বৰ মৰম কৰিছিল। আজিকালি পানেইৰ স্বভাৱত মাক বাপেকে অলপ আচৰিত হ'ব ধৰিলে। সিহঁতে বুজিব পাৰিলে যে পানেইয়ে পূৰ্ণ যৌৱনত ভৰি দিলে আৰু তাইক বিয়া দিবৰ সময় হ'ল। ইয়াৰ আগেয়ে এদিন কুমুদ বুলি সেই গাঁৱৰ এটা গামৰ ল'ৰাই পানেইক বিয়া কৰাবৰ প্ৰস্তাৱ জনাইছিল। তামেদ আৰু নিৰমায়ে
সেই কথাকে পেটে পেটে আলোচিছিল কিন্তু কোনো সমাধান দিয়া নাছিল এটা পানীৰ মনৰ ভাববিলাক দেখি সিহঁত এইটো ঠিক কৰিলে যে পানীক বাস্তৱিকতা বিয়া দিবৰ সময় হ'ল এতদিনে তাই বিয়া নোহোৱাত থাকিহে বেজাৰ কৰিছে এইদৰে এদিন গধূলি বুঢ়া বুঢ়ী দুয়ো চাঙত বহি জুইৰ কাষত কথা পাতিছে পানেই তেতিয়া পানী আনিবলৈ ঘাটলৈ গৈছিল নিৰমাই ক'লে আজিকালি পানী ডাঙৰ হ'ল তাইক এঠাইত বিয়া দিবলৈ দিহা কৰিব লাগে তামিদ এৰা ময়ো সেই কথাকে মনে মনে আলোচিছোঁ পানীকনো কাক দিম নিৰমা কেলে সেই যে জংকি বুলিবৰ ল'ৰাটোক পানীলৈ চপালে বাৰু নহয় জানো তাৰ দেখোন কেৱে নাই তামিদ তাৰ কেৱে নাই দেখি এইটো পানীক মোৰ তাৰলৈ দিবলৈ ইচ্ছা নাই সেই টুকুনাটোক দিলে কি হ'ব নিৰমা কিয় আমাৰ ল'ৰা ছোৱালী নাই সিয়ে বেটা হৈ থাকিব তামিদ বেটা হৈ থাকিলে জানো পেট ভৰিব নিৰমা তেন্তে তাইক কালৈ দিবলৈ মন কৰিছে তামিদ মোৰ বিবেচনাৰে সেই কুমুদলৈকে দিয়া ভাল সি নমেন গামৰ পুতেক নমেন গামে নিজে মোক এবাৰ কৈছিল মই তালৈকে দিম নিৰমা কিন্তু তালৈ দিবলৈ ঠিক কৰাৰ আগেয়ে আমি এবাৰ পানীক সুধি পুচি চোৱাটো জানো ভাল নহয় তামিদ জীয়ৰীকনো কোনোবাই ক'ৰবাত সুধি বিয়া দিয়েনে তাই ক'ব মই এটা গাছিমিৰিলৈ যাম সেই হ'ব লাগিব নেকি মই তাইক কুমুদলৈকেহে দিম তাই তালৈকে যাব লাগিব মই কুমুদৰ বাপেকক কথা দিছোঁ নিৰমা বাৰু তেন্তে তাইক কুমুদলৈকে দিয়া যাওঁ তামিদ এৰা মোৰ মন সেয়ে তই আজিৰ পৰা মাজে মাজে পানীৰ আগত কুমুদৰ কথা ক'বলৈ ধৰে আৰু দুমাহৰ মূৰতে কুমুদ জোঁৱাই খাটিবলৈ আহিব বুঢ়া তামিদে এই সিদ্ধান্ত কৰোঁতে নৌ কৰোঁতেই পানীয়ে পানীলৈ ঘৰ পালে কিন্তু ঘৰৰ ভিতৰত নৌ সোমাওঁতে বাপেকৰ মুখৰ পৰা আৰু দুমাহৰ মূৰতে কুমুদ জোঁৱাই খাটিবলৈ আহিব এই কথা পাকি শুনিলে তৎক্ষণাত কথাৰ ঢাল বুজিব পাৰিলে তেতিয়াই মোৰ আজলি মিৰিজীয়ৰীৰ মূৰত এহেজাৰ বজ্ৰ পৰাৰ দৰে পৰিলে যা হওক কিজানি কৈ মেলি মাক বাপেকক পুনাবলৈ পাৰে এই আশাকে মৰণ সাৰোগত কৰি মনে মনে থাকিল কিন্তু এটা অফুট অব্যক্ত ভাৱতে পানীৰ হৃদয় কঁপিল তাইৰ হৃদয়ৰ অভ্যন্তৰে কান্দিলে বন্ধুসকল উপন্যাসখন ৰজনীকান্ত বৰুৱাৰ ৰচিত মিৰিজীয়ৰী উপন্যাসৰ চতুৰ্থ খণ্ডৰ ইমানতে সমাপ্তি ঘটিছে এই উপন্যাসৰ পৰৱৰ্তী খণ্ড প্ৰকাশ কৰা হ'ব একে অনুষ্ঠানৰে পৰৱৰ্তী ভিডিঅ'ত যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে নিশ্চয়কৈ লাইক কৰক আপোনাৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰি দিয়ক আৰু ভিডিঅ'টোৰ সন্দৰ্ভত আপোনাৰ মতামত কমেণ্ট বক্সত নিশ্চয়কৈ জনাওক ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ